নমস্কাৰ বন্ধুসকল, মই ইউটিউব চেনেল দীপাংকৰ মেডিকেল ডষ্টাছামলৈ স্বাগতম জনাইছোঁ। আজি আমাৰ টপিকটো হৈছে আমাৰ জ্বৰ কিয় হয়। আমাৰ শৰীৰৰ তাপমাত্ৰা নৰ্মেলটো 37 ডিগ্ৰী চেলচিয়াছ আৰু ফাৰেনহাইটত 98.6 ফাৰেনহাইট হয়। যেতিয়া শৰীৰৰ এই তাপমাত্ৰাতকৈ যদি অলপ বেছি ওপৰত গুচি যায় তেতিয়া আমি জ্বৰ হোৱা বুলি কওঁ। জ্বৰ কোনো বেমাৰ নহয়, ই এক বেমাৰৰ লক্ষণহে হয়। যিকোনো প্ৰকাৰৰ সংক্ৰমণ আৰু আমাৰ শৰীৰত হোৱা প্ৰতিক্ৰিয়াকে আমি জ্বৰ বুলি কওঁ। যদি জ্বৰ বেছিকৈ হৈ থাকে তেতিয়া আমাৰ শৰীৰত গভীৰ বেমাৰৰ সংকট দিব পাৰে। জ্বৰ হোৱা আমাৰ কিছুমান এনেধৰণৰ কাৰণ হ'ব পাৰে, যেনেকৈ মেলেৰিয়া হ'ব পাৰে, টাইফয়েডৰ পৰা, টিবি পৰা হ'ব পাৰে, গাঁঠি বিষৰ পৰা হ'ব পাৰে, শ্বাস প্ৰশ্বাসত সংক্ৰমণ হোৱা যেনে নিমনীয়া, চৰ্দি, কাঁহ, টনচিল, ব্ৰংকাইটিছ আদি মূত্ৰাশয় ইনফেকশ্যনৰ পৰা আমাৰ জ্বৰ হ'ব পাৰে। যদি মোৰ চেনেলটোলৈ প্ৰথমবাৰ আহিছে, প্লিজ লাইক কৰি দিব, ছাবস্ক্ৰাইব কৰি দিব আৰু ওচৰতে থকা বেল আইকনটো টিপি দিব। ধন্যবাদ। আমাৰ সাধাৰণ জ্বৰৰ লক্ষণবোৰ কেনে হ'ব পাৰে। শৰীৰৰ যদি তাপমাত্ৰা 37.5 ডিগ্ৰীতকৈ আৰু 100 ফাৰেনহাইটতকৈ অধিক হৈ যায় তেতিয়া মূৰ বিষ হ'ব পাৰে, ঠাণ্ডা লাগিব পাৰে, ভৰি হাত গাঁঠি বিষ, জইণ্ট পেইন, ভোক নালাগিব পাৰে, লেট্ৰিন হ'ব পাৰে, খাব নোৱাৰে, বাৰে বাৰে বমি বমি ভাৱ আহি থাকে, কমজুৰি লাগি থাকে, এনে কিছুমান লক্ষণ দেখা দিব পাৰে। এতিয়া জ্বৰ হোৱা ৰোগীজনক আমি কেনেকৈ ৰাখিব লাগে? ৰোগীজনক এনেকুৱা এটা ৰুমত ৰাখিব লাগে বা কোঠাত ৰাখিব লাগে যে য'ত বতাহটো অহা যোৱা কৰি থাকিব পাৰে। বন্ধ কোঠাত ৰাখিব নালাগে, পাৰিলে অলপ জুলীয়া পদাৰ্থ খুৱাব লাগে, ভাল চফা কাপোৰ পিন্ধাব লাগে, ৰোগীজনক আৰামত ৰাখিব লাগে। যদি জ্বৰ 39.5 ডিগ্ৰীতকৈ যদি 103 ফাৰেনহাইটতকৈ যদি বেছিকৈ হৈ যায়, যদি 48 ঘণ্টাতকৈ বেছিকৈ হৈ থাকে জ্বৰটো, তেতিয়া ডক্টৰৰ ওচৰলৈ নিব লাগে। এতিয়া জ্বৰ হোৱা ৰোগীজনক আমি কি কি খুৱাব? প্ৰথমতে গৰম কুহুমীয়া পানী খুৱাব, গ্লুক'জ খুৱাব পাৰিব, হেল্থি ড্ৰিংক কিছুমান পোৱা যায় ফলৰ ৰস যেনে সেইবোৰ দিব পাৰে, আৰু অতি সোনকালে হজম হোৱা খাদ্য যেনে ভাতো খুৱাব পাৰে। কি কি খাব দিব নালাগে? যেনে গাখীৰ, ৰুটি, ব্ৰেড, মাছ মাংস, কণী, মাখন, দৈ আৰু তেল দি বনোৱা যিকোনো খাদ্য দিব নালাগে। ধন্যবাদ।